অসম বিধানসভার বাজেট অধিবেশনের আজি ত্রয়োদশ দিন। কাক লৈ সদনত শাসক বিরোধীর বাদানুবাদ, খিলঞ্জিয়াক লৈও কথার কটাকটি হয়েছে শাসক বিরোধীর মাজত। আজি ত্রয়োদশ দিনের কার্যক্রমণিকার পোনপটীয়া সম্প্রচার এই মুহূর্তে আমি আগবাম। কেইবাটাও গুরুত্বপূর্ণ বিষয়ক লৈ আলোচনা হয়েছে সদনের মজিয়াত, বিশেষ কাক লৈ সদনত শাসক বিরোধীর বাদানুবাদ আর খিলঞ্জিয়াক লৈও কথার কটাকটি শাসক বিরোধীর মাজত। মন্ত্রী মহোদয়, অধ্যক্ষ মহোদয়, তাৰমানে আজি কিছুদিন আগতে তেখেতে এটা ব্লকের দুর্নীতি সন্দর্ভত একটা অভিযোগ দিছিলে আর সেই অভিযোগটো লিখিত উপর আপনার দিছিলে। আর মানে প্রত্যুত্তর মানে কৈছিল যে এই আমি এনকোয়ারি করি বলে কৈছিল। আর তো সেই এনকোয়ারি রিপোর্টের কথাটো সুদিছে, ইতিমধ্যে আমি সেই বিষয়টি লোক পেলায় এনকোয়ারি করছো। আর এনকোয়ারি করার পিছত আমার সেই ব্লকের যাকী বিডিও, সেই বিডিওগীক যা পরহি আমি সাসপেনশন করছো। তো এই তো হয়ে থাকা বস্তু আপনার মাজত। হয় রফিক কল, আপনার কোনটো বিষয়ত? মাননাধ্যক্ষ মহোদয়, আমি কমলক্ষ অধ্যক্ষ মহোদয়, আমি অসম চুক্তির উপর আলোচনা করেছিল। মন্ত্রী মহোদয় কৈছিল যে দিল্লি বিষয়ত আপনার বিসঙ্গতি কি বহুত ইম্পর্টেন্ট। আমি ইম্পর্টেন্ট আমার মানে আমি বিধানসভা একটা রেজুলেশন লৈ দিল্লিত পঠাব লাগে, কা আমি নাম লাগে যেহেতু স্টার্ট কোশ্চেন নম্বর আছে 248। ইয়াতে যেটো উত্তর দিছে ফরেস্ট ডিপার্টমেন্টের পর দেখা গেছে যে উত্তর শুদ্ধ নহয়, কারণ এটা গোয়ার পর গোয়ালপাড়া জেলার ডিসি আর ডিএফও চলাই আছে, যার কারণে সদনত উত্তর দিয়ার বিরত আছে। উত্তর মন্ত্রী মহোদয় উত্তর দিলে ভাল হয়, উত্তর নিদিয়ে অখিল নোটিশ দিছিলে কিন্তু সেই নোটিস দিয়ার বিষয়ে অলরেডি পরশি আপনি ইয়াত রেজ করেছে আর অলরেডি ইয়াত মই কথা দিছো যে সেই বিষয়ত আমি বিহিত ব্যবস্থা লম আর কিয় তেনেকুৱা হয়েছে সেইটো আমি অফিসিয়ালি ডিপার্টমেন্টের পৰা আমি কেপিএটো বিচারিম আর আহি থাকার দিন তো যাতে তেনেকুৱা ধরনের নকরে। ঠিক আছে স্যার, আপনি গাড়ি সেই কারণে আজি আর হাউসর ইন্টারভেনশনের আর প্রয়োজন নাই। আপনি সিদ্ধান্ত লব হয়ে তার ইট ইজ এ ব্রিচ অফ প্রিভিলেজ অর নট, কিন্তু মই স্যার আন্ডার আর্টিকেল 161 মই বুঝি পাইছো, এটা মই চাই আন্ডার আই ক্যান রিড দ্য স্টেটমেন্ট, সেই কারণে মই কইছো আই ক্যান রিড দ্য স্টেটমেন্ট দেন দি হাউস উইল ডিসাইড। হাউসে না করিব পারে, আপনিও না করিব পারে, কিন্তু মই তো নহয় আই উইল মেক এ শর্ট স্টেটমেন্ট। নহয় সব আই উইল মেক সব যদি হে যদি হে আপনি পড়িব নিদিলেও এটু নিয়মতে পড়িব, নিজর নিজর ফেভারর আইন তো চাই থাকিলে কেনে হবো? স্পিকারর ফেভারত কিমান আইন আছে এটু কিও না চাই? নয় এটু স্পিকারর ফেভারত তো বহুত আইন আছে। ইউ আর এবভ দি বা ইউ আর এবভ দি উত্তরটো দিলো আর আপনি যেতর বিষয় জানিছে অলরেডি মই ইয়ার মোর হাউস অফ ডিসিশন দিছো। শর্ট স্টেটমেন্ট করিব দিক স্যার। স্যার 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 1 মিনিট স্যার, আমি মিনিস্টার এটা শর্ট স্টেটমেন্ট জাস্ট স্টেটমেন্ট থাকে।
তেনেকুৱা ধৰণৰ যিটো বিখংগতি আপুনি ৰেজ কৰিছে সেই বিষয়ত আমি অলৰেডি টেক আপ কৰিছো মন্ত্রী মহোদয় একেবাৰে আমি মানে হেৰি কৰা নাই যেহেতু কোনোবা যদি ৰিপ্লাই নিদিয়ে তেতিয়া অলপ এমএলএ জনৰ বা সদস্য জনৰ কৰবাত নহয় কৰবাত অসুবিধা হয় হাউছ ইয়েছ মই মানে সুধাৰা মানে সুধাৰা এটা এটা মই একানে কৈছো মানে হয় দাদা হয় ডাঙৰীয়া মই এটাহে কব কৈছো ভৱিষ্যতে যাতে এনেকে নকৰে ভৱিষ্যতে যাতে নকৰে আপুনি যাতে এটা ৰুলিং দিয়ে হ'ব মই কোনো বিষয়ে যাতে নকৰে এটা ৰুলিং দি দিয়ক নাই সন্মানী মন্ত্ৰীসকলক মই অনুৰোধ জনাইছো কুৱেশ্চন বিলাক যেতিয়া যায় তেতিয়া অলপমান এই গোটেই বিষয়বিলাক চাই ফেলে যাতে যিমান পাৰে কাৰেক্টলি উত্তৰবিলাক যাতে আহে এতিয়া বহুতখিনি কুৱেশ্চন তেনেকুৱা আহিছে যে নট ৰিলেটেড মানে যি ডিপাৰ্টমেণ্টক সন্মানীয় সদস্যসকলে কুৱেশ্চন কৰিছিলে এই ডিপাৰ্টমেণ্টবিলাকে এই কুৱেশ্চনক আমাৰ লগত ৰিলেশ্যন নাই বুলি উত্তৰ দি দিছে ইয়াতে কিন্তু এতিয়া কিছুমান ময়ো চাইছোঁ সেইটো অকণমান কনফিউশ্যন হয় একচুৱেলি এই বিভাগৰ লগত সম্পৰ্ক থকা যেনে হয় আৰু অন্য কোনটো মানে ডিপাৰ্টমেণ্টৰ আণ্ডাৰত এইটো বিষয় পৰিব সেইটো কোনো ক্লিয়াৰ নাই সেইটোৰ কাৰণে সেই চবটো চাই ফালে মই সেইকাৰণে কৈছোঁ ইয়াৰ বিষয়ে প্ৰত্যেকটা ডিপাৰ্টমেণ্টৰ পৰা আমি ইয়াৰ কাৰণটো আমি বিচাৰিম আৰু ইয়াৰ পিছত আহি থকা দিনটো তেনেকুৱা হ'ব নোৱাৰে কোনোবা ডিপাৰ্টমেণ্টো এতিয়া ক'ত পৰিব ক'ৰবাত লেবাৰমেণ্ট এমপ্লয়মেণ্টৰ মানে কথা আহি গৈছে ক'ৰবাত টি এন টিৰ কথা আহি গৈছে কিন্তু মানে বিষয়টো টি এন টিৰে হয় লাগে কিন্তু টি এন টিয়ে এতিয়া কৈছে যে আমাৰ লগত ৰিলেটেড নহয় কিন্তু তেতিয়াহ'লে কাৰ লগত সেইটো আমিও অলপ কনফিউশ্যন হৈ আছোঁ সেইকাৰণে ইয়াত যিসকলে মন্ত্ৰী মহোদয়সকলো আছে নিজৰ নিজৰ বিভাগত যাতে এই বিষয়ত অলপ এই কুৱেশ্যন যিহেতু হাউছত হৈছে ইয়াৰ ওপৰত ছিৰিয়াছ হ'ব লাগে আৰু ফাৰ্ডাৰ যাতে তেনেকুৱা ধৰণৰ নহয় বাকী যিখিনি আমি পাইছোঁ সেইটো আমি ডিপাৰ্টমেণ্টবিলাকলৈ মানে ইয়াৰ ওপৰত আমি বিতং তথ্যটো বিচাৰিম ছাৰ আপোনাৰ ৰুলিঙত আমি অত্যন্ত সন্তুষ্ট আৰু মন্ত্ৰী মহোদয়ৰ উত্তৰতো সন্তুষ্ট জাষ্ট মই দুটা হাইলাইট নালাগে হৈছে আৰু সেইটো ৰেজ টাইপ হ'ব ৰেজ কৰিব নালাগে এইটো বিষয়তে আমাৰ মন্ত্ৰীবোৰ ইমান কনচাৰ্ণ নহয় হাউ ডু ইউ ষ্টেট টু ডেয়াৰ পূৰ্বৰ বিধানসভাটো এনেকুৱা হওঁতে আপোনাৰ আসনৰ পৰাই পূৰ্বৰ অধ্যক্ষই ৰুলিং দিছিলে চিফ ছেক্ৰেটাৰী এডিচনেল চিফ ছেক্ৰেটাৰীসকলক এই বিষয়ত যাতে কোনো ভুল ভৱিষ্যতে নহ'বলৈ সেই গতিকে এই ৰুলিং যোৱাৰ পিছতো এতিয়াও হৈ আছে সেই গতিকে আপুনি আৰু অধিক আৰু এবাৰ চিফ ছেক্ৰেটাৰী আৰু সকলোকে যাতে কয় কাৰণ আমাৰ বহুকেইটা প্ৰশ্ন এনেকুৱা হৈছে মোৰ নিজৰো কেইবাটাও হৈছে অধ্যক্ষ মহোদয় এইটো খুব ভাল আলোচনা হৈছে এইটো অধ্যক্ষ মহোদয় আমি এই ডিপাৰ্টমেণ্টক ক'ব নালাগে আমাৰ ইয়াত মন্ত্ৰীহে জবাবদিহি মন্ত্ৰীহে ক'ব আমি ইয়াত ডিপাৰ্টমেণ্টক ক'ব নোৱাৰোঁ আৰু অধ্যক্ষ মহোদয় এইটো খুব ভাল হৈছে যে আমাৰ চৰকাৰেও কৈছে এটা ভাল হেল্ডি ডিছকাশ্যন হৈছে আচলতে যদি প্ৰশ্নকৰ্তাই দীঘলীয়া প্ৰশ্ন কৰোঁতে যদি দুই এটা তেওঁৰ ডিপাৰ্টমেণ্টত নপৰে নিয়ম আছে আমি মন্ত্ৰী থাকোঁতেও সেই ডিপাৰ্টমেণ্টৰ পৰা প্ৰশ্ন আনি উত্তৰটো দিয়ে যাতে আপোনাৰ প্ৰশ্নকালত উত্তৰ যাতে পায় গতিকে সেই ধৰণৰ ব্যৱস্থা এটা কৰিলে আজি ভাল আলোচনা হৈছে কিন্তু আমি ডিপাৰ্টমেণ্টক নহয় অধ্যক্ষ মহোদয় মন্ত্ৰী মই কৈছোঁ মন্ত্ৰীসকলক ডিপাৰ্টমেণ্টৰ মানুহৰ লগত নিজৰ কাৰণ মন্ত্ৰীটো নবনাই সেইটো মই জানো সঁচা কথাটো হ'ল মন্ত্ৰীটো নকৰে মন্ত্ৰীৰ ইয়াত ডিপাৰ্টমেণ্টে আহি নিদিয়ে নহয় গতিকে মন্ত্ৰীসকলে যদি আপোনাৰ কিবা কাৰণত দুই এটা চাৰিটা কুৱেশ্যনৰ দুটা যদি নিজৰ ডিপাৰ্টমেণ্টত নপৰে তেতিয়া সেই বেলেগ ডিপাৰ্টমেণ্টৰ পৰা আনিও উত্তৰটো দিয়াৰ নিয়ম আছে অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় আপুনি অধ্যক্ষ মহোদয় মন্ত্ৰীসকলৰ কথা কৈছে ঠিকে আছে আমি মানি লৈছোঁ বিধায়কসকলৰ কথা কৈছে মানি লৈছোঁ কিন্তু অধ্যক্ষ মহোদয় এটা বিষয়ে আমাৰ চাব লাগে যে আমাৰ কিছুমান বিধায়কে নতুন বিধায়কে আইন সন্দৰ্ভত বা বিভিন্ন নীতি বিধান সন্দৰ্ভত অধ্যয়ন নকৰাকৈ বিভিন্ন সময়ত এছেম্বলিৰ ভিতৰতে হওক বা বাহিৰতে হওক বিভিন্ন ধৰণৰ কমেণ্টছ দিয়াৰ কাৰণে ৰং বাৰ্তাসমূহ যায় আজি কিছুদিন আগতে অধ্যক্ষ মহোদয় আমাৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াই পঞ্চায়তৰ সন্দৰ্ভত তেওঁ বাহিৰত এক বাৰ্তা দিছে ভিতৰত এক বাৰ্তা দিছে যে আমি অসম চৰকাৰে টেক্স আৰোপ কৰা বুলি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টীকৰণ কৰিছে যে কোনো ধৰণৰ নতুন টেক্স আৰোপ কৰা হোৱা নাই তাৰপিছতে এই বাৰ্তাটোৱে গাঁৱৰ ৰাইজৰ বহুত ক্ষতি কৰিছে মই সেইকাৰণে অধ্যক্ষ মহোদয় আমাৰ অসম পঞ্চায়ত উলিয়ালে বহুত কথা উলিয়াব পাৰোঁ না না শুনক আমি কৈ আছোঁ ভিতৰৰ কথা
मोर नाम लैसे मको कबले दिब गति के अध्यक्ष महोदय मैं माननीय विधायक अखिल गगो डांगरिया पंचायत आईन नियमाली आपनार जरिए मैं किताब प्रदान करते अध्यक्ष महोदय मंत्री तैने दी नारे नियम अनुजाई एज पार रूल मंत्री तर कर्मचारी सहित दी लगे आपना गई डायरेक्टली कथ कहारे रूल आसे कोनो नियम ना हम अध्यक्ष महोदय मैं कब पारिमेंशन ना गुरुत्वपूर्ण विषय ऊपर मैं उठाई से अध्यक्ष महोदय मंत्री मंजूरी दूटा मान आलोचनार कारण अच्छा मंजूर आमार जी माने क्या आसे कपि आसे सबके डिस्ट्रीब्यूट करिबोले अनुरोध जनालो दिया आसे अच्छा ऑलरेडी दिया आसे तो मंजूरी तो मैं प्रथमे और सै आसिल अहम विधानसभा कार्यक्रमणिकार पुनपटिया सम्प्रचार और जो आज दिन चुक्ति रूपायण समानको कक लश्न उत्थन और इके कथार कटाकुटी शासक विरोधी मजद आम खबरधार अब्याहत राखीम द मर्णिंग शोत लो आनी वाणिज्यिक विरोधी।